हेलो स्टूडेंट्स, वेलकम बैक टू ए न्यू क्लास ऑफ फिजिक्स फॉर क्लास इलेवेन। आज क्लास में डिस्कस कर गई नतुन चैप्टर जी तुम लोगों चैप्टर नाइन मेकानिकल प्रॉपर्टीज ऑफ सॉलिड। इतने आगते आम तीन चैप्टर ऑलरेडी डिस्कस कर चैनल जुगे चैप्टर वन टू एंड थ्री। जब हे चैप्टर कटार रिलेटेड क्लास तुम लोग क्या चुना ना तुम लोग चैनल जबा देन प्ले लिस्ट जबा और तक देखा प्रति चैप्टर रिलेटेड एककोक प्ले लिस्ट बनाए रखा। तो जी चैप्टर तुम लोग चाह खुजा क्लास चैप्टार क्लिक कर ले तार रिलेटेड सकोबाद भिडियो तुम लोग एकाधिक क्रमे कसुविधा नोह के चाह पारा। और यार जाना थे आम जी गूगल मीटत लाइव क्लास करती सप्ताह तीन दिन को है और तक प्रति चैप्टार कम्प्लीट हेड रिटेन नोट आम पी डी एफ फर्म तुम लोग प्रोवाइड करो। गए लाइव क्लासबाकू चैप्टार रिलेटेड सकोबाद एग्जाम्पल सल्व करूँ और तार एक्सारसाइजर इम्पर्टेन्ट प्रब्लेम सल्व कर गति के तुम लोग लाइव क्लास जॉन करा निश्चय तुम लोगों सुविधा हम जो क्लास जॉन कर खुजा तेहले मूक आज कन्टेक्ट कर पारा। मैं ह्वाट्सएप नम्बर डिस्प्ले देखा रखी ठीक है। सो आहा आज क्लास। सो आज क्लास मेनलि डिस्कस कर रिजिड बॉडी की है, इलास्टिसिटी की है, तार पिछत आमी पढ़िम जे इलास्टिक बिहेवियर अफ सॉलिड, जो आमी स्प्रिंग बॉल मॉडल बोली एटा मॉडल आसे तुम लोगों एन सी आर टी टेक्सट बुक सीट बस्तु आमी पढ़िम। ये तीन टॉपिक आज क्लास कवर कर तक आगते मैं जो प्रथम चैप्टारटर नाम तो जाऊँ देखिए गम पासी मेकानिकल प्रॉपर्टीज अफ सॉलिड तमें सॉलिड एटार सॉलिड मानने कि गोटा पदार्थ सॉलिड एटार साइज शेप केनेके सलनी है आमी जो एक्सटर्नेली तक फोर्स दूँ बाहर पर फोर्स दूँ आको सी के निजर साइज शेप तो पा ये बस्तु आम चैप्टारट मेनलि पढ़ीम तमें गोटेख बस्तु सॉलिडर रिलेटेड तर प्रॉपर्टी पढ़ीम तर साइज शेपर रिलेटेड ये बस्तु पढ़ीम सेकारे ये चैप्टार मेकानिकल प्रॉपर्टीज अफ सॉलिड। आम प्रथम आज तीन टॉपिके पढ़ीम आज यार पिछत आम ला ला तार भर गई थीम चैप्टार भर गई थीम और नतुन नतुन बस्तुक पा पा गई थीम ठीक है। सो आज मैं प्रथम पढ़ीम तेहले कि रिजिड बॉडी बाकी क्या मैं मोहर दी रिजिड बॉडी मानने कि है रिजिड बॉडी मानने जीवन बॉडी साइज एंड शेप सलनी कर बॉडी साइज और शेप तो एक थे तमें। सो इतक आगत कईटाम चैप्टार आए इतना तुम लोग देखीसा मैं डायरेक्ट तुम लोगों चैप्टार नाइन कैसो प्रथम पढ़ालों चैप्टार वन देन टू देन थ्री और आज चैप्टार नाइन। सो कईटाम चैप्टार मैं स्किप करप्टार जो समय मिले पीछे आम पढ़ीम बट आज चैप्टार जो आगत तुम लोग कह थे इतक आगत कईटाम चैप्टार आज तुम लोग जो जो आम मेनलि रिजिड बॉडी ऊपर पढ़ीसूँ हाँ तुम लोग निजे पढ़ीसा पा मैं पढ़ा ना इतना। सो रिजिड बॉडी ऊपर तक तुम लोग पा तो रिजिड बॉडी ऊपर जो अक तुम लोग सहजक कबले जाऊँ जो जीवन बॉडी साइज और शेप तो सलनी ना एक थे तमाने तमाने जेनेरली रिजिड बॉडी बुली कोले आमी कार कथा बुझो सॉलिड बिलाकर कथा बुझो एखिनि जो पानी थ दिया पानीखिन साइज और शेप तो एक थको निकी जो गिल्स एटा बाकी दिए गिल्स शेप लब जो कप एट बाकी दिए कप तो शेप लब बाटी एटा बाकी दिले बाटी तो शेप लब और गेस बुली कोले एयर एयर तो शेपे नाथाके सी तो मुवेबल सी जो तत गए थके है ना तो एटा पार्टिकुलर शेप तार ना कि मैं जो कौ ये पेन तो ये पेन तो तमें एट पार्टिकुलर शेप आसे जी साइज आसे एटार शेप आसे जी चेन्ज न एक थको कि सचा न प्रेक्टिकली एक कथा सचा नदी क्या रिजिड बॉडी एनेर बॉडी जार साइज और शेप चेन्ज ना सॉलिड जीवन सॉलिडर साइज और शेप चेन्ज ना रिजिड बॉडी कि प्रेक्टिकली रिजिड बॉडी एक्जिस्ट नक आसल ये पेन टुक जो मैं खूब जोर से हाथुरी मरिया थको तमें मैं जो एक्सटर्नेली फोर्स दूँ तेहले ये पेन तो बेका थको जिकोटा बस्तु तुम जो इतने जो लोहार बल एटा लै ला देखा जेनेरली रिजिड बॉडी बुली कोले लोहार बल तो एट रिजिड बॉडी हम जार शेप और साइज तो एक थको कैसे कि तुम एक्सटर्नेली फोर्स दिया तुम जो इक मरिया थका मरिया थका इतना इनके सोम यार शेप तो चेन्ज से ना यार साइज तो चेन्ज हम शेप चेन्ज हम तमें इको रिजिड बॉडीबाको आम साइज और शेप चेन्ज कर पारो गए प्रेक्टिकली चाह ग रिजिड बॉडी एक्जिस्टे नक बॉडी साइज और शेप आम सलनी कर पारो के सलनी कर पारो एक्सटर्नेल फोर्स एप्लाई कर एक्सटर्नेल फोर्स एप्लाई कर एक्सटर्नेल फोर्स माने बाहर दिया फोर्स इतना आम चैप्टार एक्सटर्नेल फोर्स कम तैयार मैं तक कम डिफॉर्मिंग फोर्स चुआ डिफॉर्मिंग डिफॉर्मिंग तमें जी तार फर्म आसे जी तार शेप आगते आज फर्म आसे तमें बस्तु तो तार फर्म तो सलनी हो गए डिफॉर्म हो गए आगर जी साइज और शेप आसे सलनी हो गए डिफॉर्म क्या
আৰু সলনি কৰিবৰ কাৰণে আমি যিটো ফৰ্চ দিছোঁ সেই ফৰ্চটো কি বাহিৰৰ পৰা দিয়া ফৰ্চটো, সেইকাৰণে সেই এক্সটাৰ্নেল ফৰ্চটোকে আমি কি বুলি কৈছোঁ, ডিফৰ্মিং ফৰ্চ বুলি কৈছোঁ। ঠিক আছে, এই চেপ্টাৰটো আজি ষ্টাৰ্টিং কৰিছোঁ আৰু ইয়াতে মই কৈ দিছোঁ যে তোমালোকক এতিয়াৰ পৰা মই এক্সটাৰ্নেল ফৰ্চটো কি বুলি ক'ম এই চেপ্টাৰটো পঢ়োঁতে, ডিফৰ্মিং ফৰ্চ, তাৰমানে যিটো ফৰ্চ এপ্লাই কৰি আমি কিবা এটা ছলিডৰ চাইজ আৰু শ্বেপটো সলনি কৰিম সেইটোৱে হ'ব ডিফৰ্মিং ফৰ্চ। ঠিক আছে, চ' এতিয়া যদি ইলাষ্টিচিটিলৈ যাওঁ, ৰিজিড বডিটোতো বুজি পালা, ৰিজিড বডি আমি আগৰ পৰাই জানো যিবিলাক বডিৰ চাইজ শ্বেপ চেঞ্জ কৰিব নোৱাৰি, কিন্তু এতিয়া মই নতুনকৈ ক'লোঁ যে চাইজ শ্বেপ একচুৱেলি চেঞ্জ কৰিব পাৰি। কেনেকৈ পাৰি? ইউজিং ডিফৰ্মিং ফৰ্চ বা এক্সটাৰ্নেল ফৰ্চ। ইলাষ্টিচিটি, ইলাষ্টিচিটি বুলি ক'লে এটা ৱৰ্ড মনলৈ আহে নেকি? ইলাষ্টিক। ইলাষ্টিচিটি বুলি ক'লে আমি ইলাষ্টিক বুলি ভাবি থওঁ, মানে ইলাষ্টিকবিলাকেই ইলাষ্টিচিটি প্ৰপাৰ্টি আছে এনেকুৱা ধৰণৰ নিচিনা লাগে, হয়নে নহয়? আজি ডিটেইলত বুজি পাবা যে কাৰ কেনেকুৱা ধৰণৰ ইলাষ্টিচিটি থাকে, কি বস্তু। এতিয়া মেইন কথা ইলাষ্টিচিটিনো হয় কি, মই এটা ডেফিনেশ্যন লিখিছোঁ চোৱাচোন। ইলাষ্টিচিটি হৈছে এটা প্ৰপাৰ্টি, কাৰ প্ৰপাৰ্টি, এটা ছলিডৰ এটা প্ৰপাৰ্টি। আমি যিহেতু ইয়াত ছলিডৰ কথাই পঢ়ি আছোঁ, ছলিডৰ কথাই পঢ়িম। ছলিডৰ এনেকুৱা এটা প্ৰপাৰ্টি যিটো প্ৰপাৰ্টিৰ কাৰণে সি কি কৰিব পাৰে, ইট কেন ৰিগেইন ইটছ অৰিজিনেল চাইজ এণ্ড শ্বেপ। তাৰমানে কি ক'লোঁ, ছাপ'জ এইটো কিবা এটা বস্তু আছে, হ'ল সহজে বুজিব পৰাকৈ এডাল স্প্ৰিঙেই ল'লোঁ, চাপ'জ স্প্ৰিং, এই স্প্ৰিংডালৰ এইটো মোৰ এ বুলি ক'লোঁ, এই মোৰটো মই বি বুলি ক'লোঁ। আমি জানো কি যে স্প্ৰিং এডালক যেতিয়া আমি ধৰি পেলাই টানো সি দীঘল হ'ব, এৰি দিলে কি হ'ব, আকৌ আগজালে গুচি যাব। তাক যদি তুমি কম্প্ৰেছ কৰা এনেকৈ চেপা, ঠেক কৰি দিয়া স্প্ৰিংডালক, চুটি কৰি দিয়া, এৰি দিয়া হাতখন, আকৌ আগৰ নিচিনা পজিশ্যনলৈ গুচি আহিব, দীঘলৈ গুচি আহিব। তাৰমানে কি, স্প্ৰিংডালত যে তুমি হাতখনে টানিছা বা চেপি পেলাই এটা সৰু কৰিছা, তাৰমানে তুমি এক্সটাৰ্নেলি এটা ফ'ৰ্চ দিছা। এক্সটাৰ্নেলি ফ'ৰ্চটো দি স্প্ৰিংডাল হয়তো চুটি হ'ব বা দীঘল হ'ব, তাৰমানে কি হৈছে, স্প্ৰিংডালৰ চাইজটো আৰু শ্বেপটো সলনি হৈছে, তাৰমানে স্প্ৰিংডালক তুমি ডিফৰ্ম কৰিছা। গতিকে সেই এক্সটাৰ্নেল ফ'ৰ্চটো কি ফ'ৰ্চ বুলি কৈ আছোঁ মই, ডিফৰ্মিং ফ'ৰ্চ। এতিয়া তুমি স্প্ৰিংডাল হাতেৰে যেতিয়া টানিবা, তাৰপিছত সেই আগৰ জেগালৈ কেতিয়া যাব, যেতিয়া তুমি হাতখন এৰি দিবা, তাৰমানে তুমি যেতিয়া এক্সটাৰ্নেলি দি থকা ফ'ৰ্চটো যেতিয়া তাৰ পৰা আঁতৰাই দিবা, তুমি এৰি দিয়া মানে কি, তুমি যিটো ফ'ৰ্চ তাত ডিফৰ্মিং ফ'ৰ্চটো দি আছা সেইটো আঁতৰাই দিলা, যেতিয়া আঁতৰাই দিবা স্প্ৰিংডাল আগৰ জেগালৈ গুচি যাব। সেইকাৰণে ইয়াত লিখিছোঁ চোৱা, এই যে স্প্ৰিংডাল আগৰ জেগালৈ গুচি গ'ল, কেতিয়া গুচি গ'ল, ডিফৰ্মিং ফ'ৰ্চটো আঁতৰাই দিয়াৰ পিছত সি যে আকৌ আগৰ শ্বেপটোলৈ গুচি গ'ল, সেই গুচি যোৱাৰ যিটো প্ৰপাৰ্টি, যিটো টেণ্ডেঞ্চি, যিটো প্ৰপাৰ্টি বা যিটো টেণ্ডেঞ্চি, সেইটোৱে হৈছে ইলাষ্টিচিটি। চ' এইটো এটা প্ৰপাৰ্টি ইলাষ্টিচিটি, যাৰ দ্বাৰা সি কি কৰিব পাৰে, ইট কেন ৰিগেইন ইটছ অৰিজিনেল চাইজ এণ্ড শ্বেপ। এটা বডিয়ে তাৰ আগৰ অৱস্থালৈ পুনৰ ঘূৰি যাব পাৰে, তাৰমানে সেই প্ৰপাৰ্টিটো হৈছে কি প্ৰপাৰ্টি, ইলাষ্টিচিটি বুলি কোৱা হয়। আৰু আগৰ শ্বেপ বা চাইজলৈ কেতিয়া ঘূৰি যাব, হুৱেন দ্য ডিফৰ্মিং ফ'ৰ্চ ইজ ৰিমুভড। যেতিয়া তুমি ডিফৰ্মিং ফ'ৰ্চটো আঁতৰাই দিবা, তুমি হাতেৰে যে টানি আছা সেইটোৱে ডিফৰ্মিং ফ'ৰ্চ, সেই ফ'ৰ্চটো যেতিয়া আঁতৰাই দিবা, তুমি যেতিয়া টানি নাথাকা আৰু তুমি এৰি দিলা, তেতিয়া স্প্ৰিংডাল আকৌ আগৰ লগে লগে গুচি যাব। হ'ল, এইটো হৈছে ইলাষ্টিচিটিৰ এটা ডেফিনেশ্যন, এইটো মই ওৱান বুলি কৈ দিলোঁ। মই কিন্তু আৰু এটা ডেফিনেশ্যন দিব পাৰোঁ ইলাষ্টিচিটি, মই আৰু এটা ডেফিনেশ্যন দিব পাৰোঁ চাবা। এইটো নাম্বাৰ ওৱান ক'লোঁ, নাম্বাৰ টু, সেইটো এটা প্ৰপাৰ্টিয়ে হয় বা এটা টেণ্ডেঞ্চি হয় কাৰ, ছলিডৰ। সেই প্ৰপাৰ্টিটোৰ দ্বাৰা কি কৰিব পাৰে, থ্ৰ হুইচ, যিটোৰ যোগেদি তাৰমানে ইট কেন অপ'জ এনি চেঞ্জ অন ইট বা অন ইটছ চাইজ এণ্ড শ্বেপ। কি বুজিলা? আকৌ ক'লে যে ইলাষ্টিচিটিটো এনেকুৱা এটা প্ৰপাৰ্টি যিটো প্ৰপাৰ্টিৰ কাৰণে কি কৰে, ইট কেন অপ'জ এনি চেঞ্জ অন ইটছ চাইজ এণ্ড শ্বেপ। তাৰমানে মই যদি এই পেইনটোকে মই যদি মৰিয়াই পেলাইনি বেলেগ এটা শ্বেপ দিব বিচাৰিছোঁ বা মই টানিব বিচাৰিছোঁ, তাৰ শ্বেপটো চেঞ্জ কৰিব বিচাৰিছোঁ, চেঞ্জ কৰিব বিচাৰোঁতে সি যে অপ'জ কৰিছে, সি ছাপ'জ দীঘল হৈ যোৱা নাই, সেই অপ'জ কৰাৰ যিটো টেণ্ডেঞ্চি, সেই টেণ্ডেঞ্চিটোকো আমি কি বুলি কওঁ, বা সেই প্ৰপাৰ্টিটোক আমি কি বুলি কওঁ, ইলাষ্টিচিটি বুলি ক'ব পাৰোঁ। বুজি পাইছানে? চ' দুটা ডেফিনেশ্যন পালোঁ চোৱা, এটা হ'ল যদি মই তাক চেঞ্জ কৰিলোঁ শ্বেপটো, তেতিয়া আগৰ অৱস্থালৈ ঘূৰি যোৱাৰ যিটো টেণ্ডেঞ্চি বা প্ৰপাৰ্টি, সেইটো হৈছে ইলাষ্টিচিটি। আৰু এটা কি হ'ল যে তাৰ সি মানে টানিলে সি দীঘল নহয়,
বুজি পাইছা, সি আগৰ জেগাতে থাকিব বিচাৰে। থাকিব বিচৰাৰ যিটো টেণ্ডেঞ্চি সেইটো আমি কি বুলি ক'ব পাৰোঁ, ইলাষ্টিচিটি বুলি ক'ব পাৰোঁ। এতিয়া এই দুটা এক্সাম্পলৰ পৰা মই যদি তোমাক এটা কুৱেশ্যন সোধোঁ যে কাৰ ইলাষ্টিচিটি বেছি, ষ্টীল অৰ ৰাবাৰ, কি ক'বা? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ষ্টীলৰ ইলাষ্টিচিটি বেছি নে ৰাবাৰৰ ইলাষ্টিচিটি বেছি? মই দুটা ডেফিনেশ্যনৰ পৰা চাম। এনেইতো আমি ইলাষ্টিচিটি বুলি ক'লে, ইলাষ্টিক বুলি ক'লে আমাৰ ৰাবাৰ ৰাবাৰটোৰ নিচিনাই লাগি আছে। ইয়াত বহুতে আনচাৰটো এতিয়া ৰাবাৰ বুলি ভাবিয়ে থৈছা, কিন্তু চোৱাচোন দুটা ডেফিনেশ্যনৰ পৰা চাম, মই এতিয়া ভুল বুলি কৈ দিয়া নাই। প্ৰথম ডেফিনেশ্যনৰ পৰা চাওঁ, ইট কেন অপ'জ এনি চেঞ্জ অন ইটছ ছাইজ এণ্ড শ্বেপ। প্ৰথমতে ফাৰ্ষ্টটোৱে চাওঁচোন, ফাৰ্ষ্ট যিটো লিখিছিলোঁ যে ইলাষ্টিচিটি হৈছে এনেকুৱা এটা প্ৰপাৰ্টি যিটো প্ৰপাৰ্টিৰ কাৰণে কি কৰিব পাৰে, বডি এটাই ইট কেন ৰিগেইন ইটছ অৰিজিনেল শ্বেপ এণ্ড ছাইজ এণ্ড শ্বেপ ৱেন দ্য ডিফৰ্মিং ফ'ৰ্চ ইজ ৰিমুভ। যেতিয়া তুমি টানি থকা বা এক্সটাৰ্নেলি দি থকা ফ'ৰ্চটো যেতিয়া আঁতৰাই দিবা, আগৰ অৱস্থালৈ ঘূৰি আহিব পৰাৰ টেণ্ডেঞ্চিটো হৈছে ইলাষ্টিচিটি। ৰাবাৰডাল টানি পেলানি এৰি দিয়া, স্প্ৰিং কি হ'ব, ই আগৰ জেগালৈ ঘূৰি আহিব। ইলাষ্টিক এডাল, ইলাষ্টিকৰ ৰাবাৰডাল ধৰা, টানি পেলানি এৰি দিয়া, আগৰ জেগালৈ ঘূৰি আহিব। সেইটো হিচাপত কি হয়, ৰাবাৰৰ ইলাষ্টিচিটিটো বেছি। কিন্তু ষ্টীলটোতো আমি টানি পেলানি এৰি দিলে আকৌ আগৰ জেগালৈ ঘূৰি আহিব যাম, এইটো বেকা হৈ থাকিব, নাহে। এইটো চোৱা এতিয়া ছেকেণ্ড ডেফিনেশ্যনটো। ছেকেণ্ড ডেফিনেশ্যনটোত কি ক'লে, ইট কেন অপ'জ এনি চেঞ্জ অন ইটছ ছাইজ এণ্ড শ্বেপ। এনেকুৱা এটা প্ৰপাৰ্টি চলিডৰ যিটো প্ৰপাৰ্টিৰ কাৰণে সি নিজৰ ছাইজ আৰু শ্বেপটো সলনি হ'বই নিদিয়ে, আগৰ ছাইজটোৱেই ৰাখিব বিচাৰে। অপ'জ কৰে, দেখিছা নাই, অপ'জ এনি চেঞ্জ অন ইটছ ছাইজ এণ্ড শ্বেপ। তাৰ ছাইজ আৰু শ্বেপটো কেতিয়া সলনি হ'ব, যেতিয়া আমি ডিফৰ্মিং ফ'ৰ্চটো দিম। বুজি পাইছা, ডিফৰ্মিং ফ'ৰ্চটো যেতিয়া দিম, এক্সটাৰ্নেলি যেতিয়া ফ'ৰ্চ দিম, তাৰ ছাইজ আৰু শ্বেপটো সলনি হ'ব বিচাৰিব, কিন্তু তাক অপ'জ কৰিব নিদিয়ে, তাৰমানে সলনি হ'বলৈ। সেই প্ৰপাৰ্টিটো কি আছিল, ইলাষ্টিচিটি। এতিয়া কোনে নিদিয়ে, ৰাবাৰডাল টানিলেতো পটককৈ দীঘল হৈ থাকিব, ষ্টীলটোতো আমি বেকা কৰিবলৈ বহুত আমি ফ'ৰ্চ দিব লাগিব, সি সহজে বেকা হ'ব নোখোজে। চ' সেইফালৰ পৰা চাবলৈ গ'লে কাৰ ইলাষ্টিচিটি বেছি, ষ্টীলৰ ইলাষ্টিচিটি বেছি। সেইফালৰ পৰা চাবলৈ গ'লে ষ্টীলৰ ইলাষ্টিচিটি বেছি। চ' এটা কনফিউজন আহি গৈছে নি ইয়াতে, যে কোনটো হ'ব। এতিয়া এটা ডেফিনেশ্যনৰ পৰা চাইছোঁ য'ত আমি অৰিজিনেল পজিশ্যনলৈ ঘূৰি আহিব বিচৰাৰ টেণ্ডেঞ্চি, সেইটোৰ ফালৰ পৰা চাবলৈ গ'লে ৰাবাৰ। এফালৰ পৰা যদি চাবলৈ যাওঁ যে সি নিজৰ ছাইজ আৰু শ্বেপটো সলনি কৰিবই নিবিচাৰে, সেইফালৰ পৰা চাবলৈ গ'লে ষ্টীল। এতিয়া কোনটো কাৰেক্ট হ'ব চোৱা, ইয়াত মই এটা ৱৰ্ড যদি ইয়াত লগাই দিওঁ, ইট কেন ৰিগেইন ইটছ অৰিজিনেল ছাইজ এণ্ড শ্বেপ ৱেন দ্য ডিফৰ্মিং ফ'ৰ্চ ইজ ৰিমুভড আপ টু ইটছ ইলাষ্টিক লিমিট। চোৱা মই ইয়াত কি লগালোঁ, এটা ইম্পৰ্টেণ্ট বস্তু, আপ টু ইটছ ইলাষ্টিক লিমিট। তাৰমানে তুমি যদি ৰবৰডাল টানি থাকা, এৰি দিয়া, আগৰ জেগালৈ ঘূৰি যাবনে, যাব। আৰু টানা, এৰি দিয়া, ঘূৰি যাব। এটা সময় এনেকুৱা আহিব যে তুমি টানি পেলাই এৰি দিয়া, ৰবৰডাল ছিগিয়ে থাকিল, হয়তো ৰবৰডাল ছিগি থাকিলে বা আগৰ জেগালৈ ঘূৰি নগ'ল। যেনেকৈ স্প্ৰিং এডাল আমি টানি পেলানি খেলি আছোঁ, চাপ'জ টানি দিলোঁ, এৰি দিলে, আগৰ জেগালৈ গ'ল, টানি দিলোঁ, এৰি দিলোঁ, আগৰ জেগালৈ গ'ল। তুমি যদি বহুত বেছিকৈ টানি দিয়া, স্প্ৰিংডাল দীঘল হৈ থাকিব, সি আকৌ আগৰ জেগালৈ ঘূৰি গুচি নাযায়। তাৰমানে সি কি কৰিছে, সি সেই লিমিটটো ক্ৰছ কৰি দিছে, কিহৰ লিমিট, ইলাষ্টিচিটিৰ লিমিটটো। সেইকাৰণে ইয়াত লিখিছোঁ আপ টু ইটছ ইলাষ্টিক লিমিট। তুমি কিবা এটা বস্তুৰ ওপৰত ডিফৰ্মিং ফ'ৰ্চটো তেতিয়ালৈকে দিলেহে সি আকৌ আগৰ জেগালৈ ঘূৰি আহিব, যেতিয়ালৈকে তাত ইলাষ্টিক লিমিটটো ক্ৰছ নহয়। তাৰমানে তুমি বহুত বেছিকৈ যদি টানি দিয়া, স্প্ৰিংডাল কি হৈ থাকিব, দীঘলে হৈ থাকিব। বহুত বেছিকৈ টানি দিলে ৰাবাৰডাল দীঘলে হৈ থাকিব বা ছিগি থাকিব ৰাবাৰডাল, সি কিন্তু আকৌ আগৰ জেগালৈ ঘূৰি গুচি নাযায়। ঠিক তেনেদৰে তুমি এটা ষ্টীলৰ পাতলা এটা প্লেট তুমি কনচিডাৰ কৰা, পাতলা বা টিং এখন, যেনিবা টিং এখন আছে, টিংখন যদি তুমি টানি পেলাই অকণমান টানি পেলাই এনেকৈ এৰি দিয়া, সি এনেকৈ ফাটৰ ফাটৰ কৰি পেলাই কি হ'ব, আকৌ আগৰ জেগাত পাই যাব, হয়নে? তুমি এই যে ৰডবিলাক যে আমি অকণমান টানি যদি এৰি দিওঁ, ৰডবিলাক কি হয়, এনেকৈ এনেকৈ লৈ লৈ একদম পূৰা আগৰ জেগাত গুচি আহে, খুব স্পীডত হয়, ভাইব্ৰেশ্যন নিচিনা হয়, খুব স্পীডত, হয়নে? আৰু ইলাষ্টিকডাল আমি টানি দিলে আগৰ জেগাত যায়। কিন্তু মোক এটা কথা কোৱা, সেই যে যিডাল মই চাপ'জ টিংখনৰ কথাই ক'লোঁ বা ৰডডালৰ কথাই ক'লোঁ, যে টানি যে এৰি দিলোঁ, সি লগালগ আগৰ জেগালৈ গুচি গ'ল, তাৰমানে ঘূৰি যাবৰ কাৰণে তাক বেছি টাইম লগাই নাই, সোনকালে গুচি গ'ল। কিন্তু ৰাবাৰডাল টানি যদি মই এৰি দিওঁ, তেতিয়া তাক ঘূৰি যাবলৈ অলপ বেছি সময় লাগিব নেকি বাৰু, ভাবিছোঁচোন। ৰাবাৰডাল টানি পেলাই এৰি দিলে ঘূৰি যাবলৈ যিমান সময় লাগিব, সেই ৰডডাল বা এটা টিঙৰ এটা প্লেট লৈ যদি টানি পেলাই এৰি দিয়া, সি কিন্তু একদম এনেকৈ যাব, গৈ পেলাই তাত আগৰ জেগাত পাই যাব, খুব সোনকালে পাই যাব। তাৰমানে মই কি ক'ব গৈ আছোঁ, যে ইলাষ্টিচিটি সেই টিংখনৰ বা সেই ষ্টীলটোৰ বা সেই ৰডডালৰো আছে। এনেকুৱা নহয় যে ৰডডাল বেকা কৰি দিলে আগৰ জেগালৈ ঘূৰি নাহিব, নাহিব কেতিয়া নাহিব, যেতিয়া সেই ইলাষ্টিক লিমিটটো ক্ৰছ হৈ যাব। তাৰমানে ৰডডালত, ৰডডালতো এটা ইলাষ্টিক লিমিট আছে,
ৰদ্দালো তুমি এনেকুৱা এটা পজিশ্যনলৈকে বেকা কৰিলে সি আগৰ জেগালৈ ঘূৰি আহিব, অকণমান টানি পেলাই এৰি দিয়া, সি আগৰ জেগালৈ ঘূৰি আহিব। কিন্তু বহুত যদি বেছিকৈ টানি দিয়া, ষ্টিলটোক যদি বহুত বেছি বেকা কৰি দিয়া, সি আকৌ আগৰ জেগালৈ ঘূৰি নাহে। যেনেকৈ ৰাবাৰডাল, ৰাবাৰডালো যদি বহুত বেছিকৈ টানি দিওঁ বা স্প্ৰিংডালো যদি বহুত বেছিকৈ টানি দিওঁ, সি আকৌ আগৰ জেগালৈ ঘূৰি নাহে। চ' দুইফালৰ পৰা চাবলৈ গ'লে ইলাষ্টিচিটিটো ষ্টিলতো আছে, ৰাবাৰতো আছে। ইয়াৰ পৰা যদি চাবলৈ যোৱা যে ইট কেন ৰিগেইন ইটছ অৰিজিনেল চাইজ এণ্ড শ্বেপ, আগৰ চাইজ আৰু শ্বেপটো পাব পাৰে, ষ্টিলে পাব নোৱাৰে নেকি? পাৰে, যেতিয়া আমি এই কথাটো ক'ম যে আপ টু ইটছ ইলাষ্টিক লিমিট। ষ্টিলটোও অৰিজিনেল পজিশ্যন পাব, কিন্তু তাক আমি ইলাষ্টিক লিমিটটো ক্ৰছ কৰিলে নহ'ব, এটা লিমিটলৈকে তাক আমি বেকা কৰি এৰি দিব লাগিব, তেতিয়া সি আগৰ জেগালৈ গৈছে। একদম পূৰা এনেকৈ বেকা কৰিলে সি আকৌ ঘূৰি নাযায় আৰু, সি বেকা হৈ ৰৈ থাকিব। বুজি পালা? গতিকে এইফালৰ পৰা চাবলৈ গ'লে আগৰ জেগালৈ ঘূৰি যাব বিচাৰে যদি ইলাষ্টিক লিমিটলৈকে আমি কনচিডাৰ কৰোঁ, তেতিয়াহ'লে এইটো ষ্টিলটো কাৰেক্ট হৈ আছে। এইফালৰ পৰা চাবলৈ গ'লে এতিয়া ষ্টিলটো কাৰেক্ট হৈ আছে, ৰাবাৰটো কাৰেক্ট হৈ থকা নাই নেকি? ৰাবাৰটো কাৰেক্ট হৈ আছে, ৰাবাৰটো কাৰেক্ট হৈ আছে। কিন্তু মই কুৱেশ্যনটো সুধিছোঁ কি, মোৰ ইলাষ্টিক কোনটো হয়, বেছিকৈ কোনটো ইলাষ্টিক হয়, তাৰমানে বেছিকৈ কোনটোৱে আগৰ জেগালৈ ঘূৰি যাব বিচাৰে, খুব কম সময়ৰ ভিতৰত আগৰ জেগা কোনটোৱে ঘূৰি পাই যাব, আগৰ শ্বেপটো চাইজটো ষ্টিলে পাব, ফাৰকৈ গৈ পেলাই নিয়ন্ত্ৰণ এনেকৈ ৰৈ যাবগৈ, হয়নে? আৰু স্প্ৰিংডাল আহি থাকোঁতে বা ৰাবাৰডাল আহি থাকোঁতে অলপমান টাইম লাগিব, কিন্তু যদি ইলাষ্টিক লিমিটটো ক্ৰছ নকৰা, তেতিয়াহ'লে ষ্টিলটোৱে আগত বেছি সোনকালে পাই যাব আগৰ জেগাটো। গতিকে এইফালৰ পৰা চাবলৈ গ'লে এতিয়া ষ্টিলটো কাৰেক্ট হয়নে? হয়, এগ্ৰি নে এইটো বস্তু? আৰু এইফালৰ পৰা তুমি চোৱা, ইট কেন অপ'জ এনি চেঞ্জ অন ইটছ চাইজ এণ্ড শ্বেপ। এইফালৰ পৰা চাবলৈ গ'লেতো ষ্টিলটো কাৰেক্টেই হৈ আছে, যে ষ্টিলটোৱে নিজৰ শ্বেপ আৰু চাইজটো সহজে সলনি কৰিব নিবিচাৰে। এতিয়া এটা ডেফিনেশ্যনো ভুল নহয়, দুটা ডেফিনেশ্যনে শুদ্ধ হ'ব, বাট এই বস্তুটো তোমালোকে লিখিব লাগিব যে আপ টু ইটছ ইলাষ্টিক লিমিটলৈকে আমি কনচিডাৰ কৰিব লাগিব। তাৰমানে ডিফৰ্মিং ফৰ্চটো আঁতৰাই দিলে ঘূৰি আহিব, কেতিয়া আহিব? যেতিয়া সেই ইলাষ্টিক লিমিটটো ক্ৰছ নকৰে, একদম বেছিকৈ বেকা কৰিলে ঘূৰি নাহে। চ' দুইফালৰ পৰা চাবলৈ গ'লে ষ্টিলটো কাৰেক্ট হয়, কিয়নো ষ্টিলটোৱে অতি সোনকালে আগৰ জেগা পাব ইলাষ্টিক লিমিট ক্ৰছ নকৰিলে, আৰু তাৰ লগতে সি অপ'জো কৰিব, ৰাবাৰটোও আগৰ জেগা পাব, কিন্তু বেছি সোনকালে ষ্টিলটো পাব। আৰু মই কুৱেশ্যনটো সুধিছোঁ কি, যে কোনটো বেছি ইলাষ্টিক হ'ল, ক্লিয়াৰ? ইয়াৰ পিছত আমি পঢ়িম ইলাষ্টিক বিহেভিয়াৰ অফ ছলিড, ইলাষ্টিক বিহেভিয়াৰ অফ ছলিড। ইয়াতে স্প্ৰিং বল মডেল বুলি এটা মডেল আছে, সেই মডেলটো ইম্পৰ্টেণ্ট হয়, বুজিবলৈ ট্ৰাই কৰিবা দেই। কি কৈছোঁ মই, ইলাষ্টিক বিহেভিয়াৰ, তাৰমানে এটা ছলিডে কেনেকুৱা ধৰণৰ ইলাষ্টিক বিহেভিয়াৰ দেখায়। প্ৰথমতে মই ইয়াত এটা ছলিড আঁকিম, তাৰপিছত তাক মই স্প্ৰিং বল মডেলটোলৈ কনভাৰ্ট কৰি দিম, কেনেকৈ কৰিম চাবা। মই কি কৈছোঁ, ইলাষ্টিক বিহেভিয়াৰ অফ ছলিড। এই ছলিডবিলাক কেনেকুৱা হয়, মই যদি এনেকুৱা ধৰণে আঁকো, এই চাৰিচকীয়া এনেকৈ দেখাইছোঁ চাপ'জ এইফালৰ পৰা, বা মই যদি এনেকৈ দেখাওঁ, ইয়াৰ থ্ৰী ডাইমেনশ্যনেল ষ্ট্ৰাকচাৰটো এনেকুৱা নহ'বনে? সেইবিলাক ড্ৰ কৰিছে নাই আগতে, এনেকুৱা হ'ব। তাত ক'ত ক'ত আছে, ইয়াত এটম আছে, ইয়াত চাপ'জ এটম এটা আছে, ইয়াত এটম আছে, ইয়াত এটম আছে, হয়নে? ইয়াতো আছে, ইয়াতো আছে, এইবিলাক কি হয়, এইবিলাক এটম হয় বা মলিকিউল বুলি ক'ব পাৰা, মলিকিউল বা এটম কিছুমান আমি কনচিডাৰ কৰিলোঁ। এই ষ্ট্ৰাকচাৰটোকে মই অকণমান সহজকৈ দেখাইছোঁ, ওৱান ডাইমেনশ্যনেলি দেখাইছোঁ, তাৰমানে মুখৰ আগৰ পৰা চালে যিটো দেখিবা সেইটো দেখাইছোঁ। ইয়াতে মই ইয়াত এটা, ইয়াত এটা, ইয়াত এটা, ইয়াত এটা, এনেকৈ মই এটম দিছোঁ। ইয়াতো থাকিব পাৰে এটা এটম, ইয়াতো থাকিব পাৰে, ইয়াতো থাকিব পাৰে, ইয়াতো থাকিব পাৰে, ইয়াতো থাকিব পাৰে, ইয়াৰ মাজতো থাকিব পাৰে। তাৰমানে এই বক্সটো যদি তুমি এইফালৰ পৰা চোৱা, এই ডাষ্টাৰটো এনেকৈ চালে অলপ বেলেগ এটা ভিউ দেখিবা, এনেকৈ চালে এইবিলাক বাদ দিয়া, বাট এইফালৰ পৰা চালে এই চাৰিচকীয়া ফেচটো দেখিছানে, সেই ফেচটো মই এইটো দেখাইছোঁ, তাৰমানে বুজি পাইছা, এইটো থ্ৰী ডাইমেনশ্যনেলি দেখাইছিলোঁ, আৰু এইটো অকল এটা চাইডৰ পৰা চালে আমি এনেকুৱা চাৰিচকীয়া এটা ফেচ দেখিবলৈ পাওঁ, এখনেই ছাৰ্ফেচ। তাত আমি কিছুমান এটম কনচিডাৰ কৰি ল'লোঁ, এইটো এইটো এইটো, এইবিলাক হৈছে এটম হ'ল, এইবিলাক হৈছে এটম। এতিয়া ছলিডৰ ইলাষ্টিক বিহেভিয়াৰটো এনেকুৱা যে তুমি যদি ডিফৰ্মিং ফ'ৰ্চ এপ্লাই কৰা, মই এতিয়া এইটো ষ্ট্ৰাকচাৰ মোহাৰি দিওঁ, আমি সহজটোৰ পৰা বুজিম, হয় নাই? এইটো ষ্ট্ৰাকচাৰ মোহাৰি দিম। এতিয়া এই ছলিডটোত তুমি যদি ডিফৰ্মিং ফ'ৰ্চ মানে কি, এক্সটাৰ্নেলি যদি ফ'ৰ্চ দিয়া, তাৰপিছত তুমি ভাবাচোন তুমি চেপি দিছা হাতকেইখনে ধৰি পেলাই, এইটো চাপ'জ এনেকুৱা এটা বস্তু যিটোক তুমি কম্প্ৰেছ কৰিব পাৰা, যেনিবা হাতেৰে চেপি পেলানিও তাক তুমি এনেকৈ দবাব পাৰা, বা তুমি টানি পেলানি তাক দীঘল কৰিব পাৰা, এনেকুৱা ধৰণৰ এটা ছলিড মই কনচিডাৰ কৰি লৈছোঁ, ঠিক আছে? তো চব ছলিডে তেনেকুৱা হ'ব, বাট তুমি হাতেৰে কৰিব পৰা বস্তু এটা বুলি মই ধৰি লৈছোঁ। তুমি ইমাজিন কৰা, তুমি ইয়াক এনেকৈ চেপিছা, চেপিলে কি হ'ব, সেই এটমবিলাক ইয়াৰ ওচৰলৈ যাব, ইউ ইয়াৰ অকণমান ওচৰলৈ আহিলে, তাৰমানে সেই আগৰ যিটো জেগা আছিল তাৰ পৰা আঁতৰি আহিল। তুমি যদি টানি দিয়া, চাপ'জ এই এটমটো এইটো পজিশ্যনত আছিল, সি আহি গ'ল ইয়ালৈ,
एटम तो यू पजिशन आल सी आ गल इे बी एटम चेन्ज हो पे यू इे जाए यू इे गुस जा पे मुठब मैं एट बस्तु देखी जो जो सलिड मैं शेप तो चेन्ज करूँ जो तक मैं सरकारी जाऊँ तैयार एटम जी डिस्टेन्सत आसे इतना डिस्टेन्स कमी जा ऊर और जो मैं टानी पे तक डांगर कर एटम तहतर इटे सीटर मजरपा ऊर आतरी इतना सलिड तो जैसे नर्मेलि थको जो मैं इतने कोर्स दिया ना इहतर मजद किसान डिस्टेन्स थके एटम मजद इटम मजद मलिकुल मजद किसान डिस्टेन्स थके क्या है इंटर एटमिक डिस्टेन्स इंटर एटमिक डिस्टेन्स तमाने एटम इंटर मजद एटम मजते थका जब डिस्टेन्स डिस्टेन्स मैं आर नट बुले कौ हल तमाने इयार आरो इयार मजद एटा डिस्टेन्स आसे आर नट इयार आरो इयार मजद एटा डिस्टेन्स आसे आर नट ए सबरे मजते डिस्टेन्स आसे आर नट एटु मजद आर नट इयार इयार मजद आर नट एनके आर नट डिस्टेन्स आसे जदि तुमि डिफर्मिंग फोर्स टु डी तुमि जदि हे डिस्टेन्स टु हलनी करा आर ए एटम टु जदि ए आरो म इयाले लयनो कि हबो हि आर नट हय थाकिबो जानो हे डिस्टेन्स टु बाहि जाबो तेतिया सलिड टु आको हे आर नट टु पाबो बिचारिबो आको हे आर नट टु पाबो बिचारिबो तमाने हि सदा तार इंटरएटमिक डिस्टेन्स तो थोड़ा तक जो मैं चेपी सर कर दूँ ये एटम तो सपोज मैं इले गलो कि हल आर्ण तो सर हो गल यू सर हो गल अक आगर जेगा गुस पानी आको आर्ण जेगते थको विचार मैं तो आल्टिमेटली विचार तहतर मजर जी डिस्टेन्स आए डिस्टेन्स आगर निचिनक राख विचार इतना बस्तु इलास्टिक निचिना ना जो मैं स्प्रिंगडाल टानी एरी दूँ हि आगर जेगा गुस जाए जैसे स्प्रिंगडाल मैं चेपी पानी एरी दूँ हि आको दीघल आगर जेगा गुस जाए ये एटम खि जैसे मैं थूप खुआई दीम एरी दिले हि आको दीघल आगर जेगा गुस जा आर्ण तो बाहि जाए मैं एटम टानी पानी आर्ण तो बहा दीम और एरी दिले आको ऊर जाए आर्ण डिस्टेन्स तो बस्तु तो अकान स्प्रिंग निचिना थका ना सीकार मडलटक मैं अलग चेन्ज कर मैं के चेन्ज कर सो मैं आको एबार ड्र कर दूसरा एटम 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 ये एटम मलिकुल भाबा एटम भाबा ये इन कथा ना हल और तार मजद कि देखा मैं डिस्टेन्स देखा डिस्टेन्स देखा मडलटर नाम तो चुना स्प्रिंग बल तमें बेलेग एक ना इतना स्प्रिंग थको और बल थ मडल बनाईसूँ कि लिंग और बल लीब एटम आसे एटम बल कन्सिडार कर बल ला एटम बल ला जो बुझे पार एटम तो चकुके देखीम निकी नेदेखो नाने मान बल इनके लगे ललो ये एटम खि ठाई बल कन्सिडार कर लाटर मजर डिस्टेन्स इतना चुना और एक बस इतने कह जा इहति जे एटा डिस्टेन्स इयात मेन्टेन करि आसे एटा डिस्टेन्स मैं कैसा जो इक जो मैं आतरले लै आनो हि आको आर्णले घूरी जा विचार मैं जो इक चेपी पानी सर कर दूँ तैयार हि आको दीघल हलो कि हम आर्ण हम विचार तमें ये एटम तो और ये एटम तो मजद फोर्स आसे जी फोर्स आतरी गले तक ऊर ले आने ऊर आने आको तक ठेली पानी आतरले पठा दिए बस एग्री ने जो ये एटम तो और एटम तो मजदूर फोर्स एटम मजदूर फोर्स आए जी फोर्स कारण आतरी गले टानी ऊर ले आने ऊर ले टानी पानी आको आतरले पठा दिए कि आल्टिमेटली आर्ण थे सही फोर्स मैं इतना रिप्लेस करडाल एडाल स्प्रिंग दी पानी क्यों मैं फोर्स तो एने कैसा जो आतरी गले ऊर ले ऊरी गले चेपी धरले सी आको दीघल जा विचार सीट कार है स्प्रिंगर प्रपार्टी नए सीकार फोर्स एडाल स्प्रिंग कन्सिडार कर चुना देखिसेने मडल तो मैं बनिए गल बल लगे बल पाल स्प्रिंग लगे स्प्रिंग पाल तो स्प्रिंग बल मडल इतना तक अलग डिटेल पढ़ीम ठीक है ये और स्प्रिंग जी लेंथ आए लेंथ तो कार सहित इकुअल हम येस आर नटर सहित इकुअल हम कार सहित इकुअल हम आर नट इंटरएटमिक डिस्टेन्स इहतर मजदूर डिस्टेन्स तो जी दीघल ये स्प्रिंग दीघल मैं एट डिस्टेन्स देखा दी आर नट बुझि पालाने बी बस्तुख तो एक हम इतना तुम यू बस्तु मैं जीखी बस्तु बुझालू मडलटक लै पे बुझा इतना स्प्रिंग लगे इतना बल लगे
তুমি সেই তাক সেই মডেলটো যদি তুমি চেপি ধৰা এৰি দিলে সি কি হ'ব, স্প্ৰিং লাগি আছে আকৌ জেগালৈ ঘূৰি যাব বিচাৰিব। তাক যদি তুমি দীঘলকৈ টানি দিয়া স্প্ৰিংডাল এই বস্তুটো মই ধৰি পেলাই যদি ইয়ালৈ লৈ যাওঁ, টানি পেলাই এই পজিশ্যনটোলৈ লৈ যাওঁ, এৰি দিলে আকৌ তাত স্প্ৰিং লাগি আছে নহয়, সি আগৰ জেগালৈ ঘূৰি গুচি আহিব। সঁচাকৈ চলিডটোত স্প্ৰিং লাগি আছেনে? নাই। চলিডটোত কিন্তু যিটো ফ'ৰ্চ আছে তাহাঁতৰ মাজত, এটমবিলাকৰ মাজত, সেইটো সেই স্প্ৰিংডালৰ নিচিনা একেই। টানি দিলে আকৌ আগৰ জেগালৈ গুচি আহে, চেপি ধৰিলেও সি দীঘলৈ আকৌ আগৰ জেগালৈ গুচি যায়। সেইকাৰণে এই চলিডৰ যিটো মডেল আছে, মডেলটোক আমি ৰিপ্লেচ কৰিছোঁ, সলনি কৰিব পাৰোঁ কিহৰ দ্বাৰা, এই বল আৰু এই স্প্ৰিংবিলাক লৈ। সেইকাৰণে ইয়াক কোৱা হয় কি বুলি, স্প্ৰিং বল মডেল। ঠিক আছে, স্প্ৰিং বল মডেল। তো ইমানখিনি পঢ়িলোঁ আজি আমি ক্লাছটোত, আজিৰ ক্লাছটোত। নেক্সট ক্লাছটোত ইয়াৰ পিছৰখিনি আমি পঢ়িম। তো আজি ক্লাছটোত যদি কিবা ডাউট আছে তোমালোকে কমেণ্ট ছেকশ্যনত মোক জনাবা, আৰু ক্লাছটো বুজি পালেও জনাবা, বুজি নাপালেও জনাবা, কিবা ডাউট থাকিলেও জনাবা, বাট কমেণ্ট ছেকশ্যনত জনাবা। ঠিক আছে, আৰু এই ভিডিঅ'টো যদি চাই ভাল লাগিল তেতিয়াহ'লে এটা লাইক কৰি দিবা আৰু শ্বেয়াৰ কৰি দিবা দুই এজন বন্ধু বান্ধৱীৰ সৈতে, যাতে তেওঁলোকো উপকৃত হয়। থেংক ইউ ছ' মাছ, লগ পাম আকৌ নতুন ক্লাছৰ সৈতে।